সকলকে আকৌ স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট। মই প্ৰিয়াংকু বৰদলে আন এটি ব্লগ লৈ আহিছো, জুবিন গাৰ্গ লাইভ টুনাইট ইন পাঠশালা বিহু 2024। এতিয়া ষ্টুডিঅ'ত আছো, ঋষভ আহি আছে মোক পিক আপ কৰিবলৈ, দেন উই উইল গ' টু শেখৰ স্পেচ, তাক উঠাই পেলাই আমি ভেনিউ যাম আৰু আজি শ্ব'খন একেলগে উপভোগ কৰিম। এটা কথা ক'ব বিচাৰিছোঁ, মোৰ ব্লগৰ পৰা বৰ বেছি এক্সপেক্ট নকৰিব, কাৰণ মই শ্ব' কৰিবলৈ গৈ মোৰ চাউণ্ড চেক কৰিবলৈ তাৰ মাজতে মই যেনে তেনে পাৰোঁ মোবাইলৰ পৰা মই ভিডিঅ' শ্বুট কৰি লওঁ, আৰু অডিঅ' আপোনালোকে ভাল নাপাবই, কাৰণ কিয় আমি চব ইনিয়াৰ্ছত থাকোঁ, চ' আপোনালোকে মোবাইলত আপোনালোকে সেইটো চাউণ্ড কেতিয়াও নাপাব আৰু মাইক লগাইও লাভ নাই, কাৰণ ষ্টেজ আমাৰ ড্ৰাই হৈ থাকে। এনিৱে যিমানখিনি পাৰোঁ মই চেষ্টা কৰিম কোৱালিটি মেইনটেইন কৰিবলৈ, বাট চিন্স আই এম নট এ ব্লগাৰ আৰু মোৰ ইমান টাইমো নাই, কাৰণ চাওক মই শ্ব' কৰিবলৈ যাওঁ, মই বজোৱাৰ টেনশ্যন থাকে, মোৰ চাউণ্ড চেকৰ টেনশ্যন থাকে, এইবিলাক কৰি উঠি পেলাই আকৌ মই বস্তু চস্তু সামৰি গাড়ীত যেতিয়া থওঁ তাৰপিছত মই সেইখিনি সময়ত এডিট কৰি থাকোঁ, গোটেইখিনি বস্তু এডিট কৰি থাকোঁ, যেতিয়া মই গুৱাহাটী পাওঁ হওঁ, ঘৰ পোৱাৰ লগে লগে আকৌ ৱাইফাইত সোমাই পেলাই মই আকৌ সেইটো আপলোড দিওঁ, যিহেতু আপোনালোকৰ ৰেগুলাৰ ব্লগ বিচাৰি থাকে, চ' কষ্ট হয়। চ' যেনেকৈ বনাই দিছোঁ ব্লগখিনি তেনেকৈ উপভোগ কৰিব, যদি তাতকৈ বেছি ভাল কোৱালিটি লাগে আপোনালোকে টি ভি চেনেলৰ পেজৰ ভিডিঅ'জবিলাক চাব পাৰিব, বা বেলেগ ব্লগাৰে যোনখিনিয়ে বনায় ভালকৈ সেইবিলাক চাব পাৰিব। এনিৱেজ ব্লগ একেলগে উপভোগ কৰোঁ আজিৰ শ্ব'খন। আৰু তাৰ পিছত লাহে লাহে পাম আৰু লগ, হয়নে কথাটো? হেপি বিহু কি কবি, আজি 21 তাৰিখ কৰি বিহু যাবা, চব খতমে হলতো, খালি ৰ বাবা চাবা খাই আছা মোৰে নিচা লাগা আমি। এইটো মোৰ ইনিয়াৰ মনিটৰ চিষ্টেমৰ বডি বেগ চেনাইজাৰৰ, এইটো মোক চাউণ্ডে দিয়ে, আৰু হেডফোনছ নিজেই কেৰি কৰোঁ মই, মোৰ KZ-ৰ ইউজ কৰি আছোঁ এবাৰ, এইটো
Thank you.
লোকেল হয়ে যায় আকো মাজুলি গৈ আছে পরহি মাজুলি ব্লগ লৈ আহিম টিল দেন ফলো মি মাই সেটাস মাজুলি ভিডিও লৈছো বাই বাই টেক কেয়ার।